নমস্কাৰ সকলোকে শ্ৰদ্ধা জনাইছোঁ। সময় স্ৰষ্টা, সময় দ্ৰষ্টা, সময় নিয়ন্তা, সময় চেতনা, সময় নিৰৱধি। চাওঁতে চাওঁতে 2021 বৰ্ষ পাৰ হ'ল। আজি 2022 বৰ্ষৰ 1 জানুৱাৰী। আমি সকলোলৈকে নৱবৰ্ষ শুভেচ্ছা জনাইছোঁ। আৰু গ্ল'বেল ৱাৰ্মিং প্ৰটেকশ্যনৰ কাৰণে আমি আজি গোগাম উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ আমাৰ পৰিয়ালবৰ্গৰ তৰফৰ পৰা আমি কেইটামান গছপুলি ৰোপণ কৰিছোঁ। আৰু আশাবাদী আমি গছপুলিটোৱে কাৰ্বন শ্ৰাংক কৰিব আৰু ছইল প্ৰিজাৰ্ভেশ্যন কৰিব আৰু গ্ল'বেল ৱাৰ্মিঙৰ ক্ষেত্ৰত প্ৰটেকশ্যন দিব। ধন্যবাদ।